এইটো ভিডিওতে আমি নেক্সট টপিকলৈ যাম নেক্সট টপিক হল আমাৰ MySQL MySQL টো কি হয় এটোকে আমি আগতে কৈছো আগৰ ভিডিওত কি আমি RDBMS ফোকাস কৰিম আমাৰ টপিকটো আমাৰ যিমান SQL যত আমাৰ সিলেবাসত আছে এটো আমাৰ RDBMS ৰ হয় তো আমি MySQL ত ফোকাস কৰিম So MySQL কি হয় MySQL is the most popular open source relational database management system RDBMS যোনটো আমি শর্টকাটত কওঁ that is developed and supported by Oracle Corporation company হয় যেনে তেখেতে MySQL ডেভেলপ কৰিলে আৰু সাপোৰ্ট দি আছে we use RDBMS to store and manage huge volume of data so মই same to same আগত যেনেকৈ যোন ভিডিওত মই কৈছো কি store and manage huge volume of data that is called relational database now relational database কেলে কি হয় কেলে কি এটা টেবলৰ ভিতৰত মানে বিভিন্ন টেবল আমি ৰিলেশন ক্ৰিয়েট কৰিব পাওঁ আমি যেটা প্ৰ্যাকটিক্যাল কৰিম আৰু ভালকে বস্তুটো গম পাম এই কাৰণে তাৰ নাম হ'ল relational database because all the data is stored in different tables and relations are established using primary key and other key known as foreign keys so মই যোনটো কথাটো ক'লো এইটোই হ'ল এই ৰিলেশন শব্দটো কিহৰ কাৰণে আহিলে কেলে কি টেবলৰ বিভিন্ন ধৰণৰ টেবল নাও ডেটাবেস আৰু টেবল কি হয় যেনেকৈ ধৰক আগৰ মই এক্সাম্পল যদি লওঁ এটো মোৰ এই গোটেই যোনটো ড্ৰামটো হৈ গ'ল এটা ডেটাবেস হৈ গ'ল আৰু এই ভাগ যোনটো হ'ল এই ভাগ যোনটো হয় এটা মোৰ টেবল হৈ গ'ল মানে এই গোটেই ড্ৰামটো মোৰ ডেটাবেস হৈ গ'ল ৰাইজ এটা টেবল হৈ গ'ল দুইটা টেবল হৈ গ'ল মুংডালা টেবল হৈ গ'ল চাৰা টেবল হৈ গ'ল মানে ডেটাবেসৰ ভিতৰত আমি বিভিন্ন ধৰণৰ সিস্টেমেটিক্যালি পাৰ্টিশন ক্ৰিয়েট কৰিছো যত আমি বিভিন্ন ধৰণৰ বস্তু থলো ডেটাবেসটো তো এইটো হৈ গ'ল টেবল ডেটাবেস হৈ গ'ল ডাঙৰ এটা ৰাইজৰ ড্ৰাম চাউলৰ ড্ৰাম যত আমি চাৰিটা ভাগ কৰিছো এই ভাগ যোনটো কৰা হ'ল এটো হৈ গ'ল টেবল চাৰিটা মই কৈছো আপুনি ছটা ভাগ কৰিব পাৰে আঠটা ভাগ কৰিব পাৰে মই চাৰিটা ভাগ কৰিলো এই চাৰিটা ভাগ হৈ গ'ল টেবল ইয়াত ৰাইস আছে ইয়াত wheat আছে ইয়াত মুং ডাল আছে ইয়াত চানা ডাল আছে ঠিক আছে এই কাৰণে এইটো এটা টেবল হৈ গ'ল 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 মই আপোনাক এটা সিম্পল ল্যাঙ্গুৱেজত বুজাব চেষ্টা কৰিছো ৰিলেশনাল মিন্স এই টেবলটো ইয়াৰ লগত এটা ৰিলেশন ক্ৰিয়েট কৰে যত আমি ক্ৰিয়েট কৰিব পাওঁ with the terms of primary key or foreign key এই দুটা মাধ্যমত আমি দুটা টেবলৰ মাজত ৰিলেশন এটা ক্ৰিয়েট কৰো এই কাৰণে এই টেবলটোৰ নাম হ'ল RDBMS Relational Database Management System now RDBMS is a software which enables to implement a database with tables columns and indexes tables আমি এটা গম পালো tables to কি হয় ডেটাবেসৰ ভিতৰত সৰু সৰু আমি পাৰ্টিশন ক্ৰিয়েট কৰো ডেটা বিলাকক ভালকে মেনেজ কৰিব কাৰণে নাও এই টেবলছৰ ভিতৰত আৰু বিভিন্ন ধৰণৰ এট্ৰিবিউটছ কলামছ থাকে যত আমি আৰু ধুনিয়াকে মেনেজ কৰিব পাৰো ডেটা বিলাক ইনডেক্সেস কলামছৰ ভিতৰত আৰু কিছুমান বস্তু থাকে যোনটো আমি কলামছৰ ভিতৰত ডেটাটো ধুনিয়াকে মেনেজ কৰিব পাৰো প্ৰ্যাকটিক্যাল কৰিলে আৰু বস্তুটো ধুনিয়াকে গম পাব মই যেটা প্ৰ্যাকটিক্যাল কৰাম এই টেবলছ কলামছ এণ্ড ইনডেক্সেস মই আপোনাক ধুনিয়াকে বুজাম second guarantees the referential integrity between the rows and various tables referential integrity etu aponar kotha he gol primary key and the foreign key jodi mo simple language et kobo bisarisu bibhinno dhoroner tableot ami eta relationship create koru juntu eta table upor eta integrity develop kori mane ধৰক সাপোর্ট এটা ক্রিয়েট কৰি দিয়ে সিম্পল ল্যাঙ্গুৱেজত এটা সাপোর্ট ক্রিয়েট কৰে এটা টেবলৰ ওপৰত আৰু এটা টেবল প্ৰ্যাকটিক্যাল কৰিলে আৰু ধুনিয়াকৈ ক্লিয়াৰ হৈ যাব বৰ্তমান আপুনি নোটছৰ কাৰণে এইটো আপুনি লিখিব পাৰে আপডেটস দ্য ইনডেক্সেস অটোমেটিক্যালি ইনডেক্সেস সেম থিং যোনটো কলামছত আমি ইউজ কৰো interprets an SQL query and combines information from various table চাৰি পাঁচটা টেবলৰ পৰা ইনফৰমেশন লৈ পিনি আমি এটা স্ক্ৰিনত শো কৰিব পাৰো MySQL is a fast and easy to use. RDBMS being used for many small and big businesses. RDBMS etia trendot choli ase. Horu or dangor business or karone MySQL basically prefer kora hoy. RDBMS follows entity relationship model. Now ER model buli ko ame bostuto E and R. Entity relationship same to same relationship agor kotha tu ahile
প্ৰেক্টিকেল কৰোঁতে আৰু বস্তুটো ধুনীয়াকৈ ওলাব এন্টিটি আৰু ৰিলেশ্যনশ্বিপৰ বস্তুটো কি হয় কিন্তু RDBMS এটা এন্টিটি ৰিলেশ্যনশ্বিপ মডেল হয় কেনেকা ধৰণৰ হয় বস্তুটো আমি থিওৰিটিকেলি গম পাম what is entity relationship data model in an ER model all the data will be viewed as entities attributes and different relations that can be defined between the entities যিমান ডেটা আছে এটো এন্টিটি বুলি দেখা হ'ব ইয়াৰ এট্ৰিবিউটছ বুলি দেখা হ'ব আৰু ইয়াৰ ৰিলেশ্যনশ্বিপ বিভিন্ন ধৰণৰ এন্টিটিছত থাকিব সম্ভৱন ধৰক মই যদি ভাবো কি আপুনি MySQL ত একদম বিগিনাৰ্স এইটো বুজুতে অকমান অসুবিধা হ'ব পাৰে এন্টিটিজ কি হয় এট্ৰিবিউটছ কি হয় প্ৰ্যাকটিক্যালি ভালকে গম পাম নহলে এটা বস্তু কৰিম যেতিয়া আমি প্ৰ্যাকটিক্যাল কৰিম মই এই মডেলটো আকবাৰ তাত সাইড বাই সাইড আপোনাক বুজাই থাকিম কি এন্টিটিজ এটো হয় এট্ৰিবিউটছ এটো হয় এটো কাৰণে আপোনাৰ ইমাজিনেশনস টো বহুত ধুনীয়াকৈ আপুনি গম পাব কি আচ্ছা এন্টিটি মোক কি হোৱাৰ কাৰণে কথা কৈ আছো এট্ৰিবিউটছ কিহত কথা কৈ আছো এটো সব যদি মই এন্টিটিজ কওঁ এন্টিটি ইজ এ ৰিয়েল অবজেক্ট ইন এ ৰিয়েল ওয়ার্ল্ড দ্যাট ইজ ডিস্টিংগুইশড ফ্রম আদার অবজেক্ট এমপ্লয়িজ প্লেসেস এটা টেবল ধৰিব কাও এন্টিটি ইজ এ টেবল যদি মই ক'ব বিচাৰিছো attributes an entity is described in a database using a set of attributes now attributes is a column entities হৈ গল table আৰু attributes হৈ গল column now tables of ভিতৰত column থাকে মনত থব database of ভিতৰত table থাকে table ৰ ভিতৰত column থাকে database টো ভাগ কৰা হয় বিভিন্ন ধৰণৰ টেবলত মানে আপুনি ধুনীয়াকৈ ইউজ কৰিব কাৰণে মানে আপুনি ডেটাটো ভালকৈ ইউজ কৰিব সিস্টেমেটিকলি অৰ্গানাইজ কৰিব কাৰণে আৰু টেবলটো আৰু ভাগ কৰা হয় কলমলৈ সেম টু সেম আমাৰ কাম সিস্টেমেটিকলি ডেটা অৰ্গানাইজ কৰিব কাৰণে ৰিলেশ্যনশ্বিপ কিহৰ কাৰণে ইউজ কৰা হয় ৰিলেশ্যনশ্বিপ ইজ এন এছ'চিয়েট এমং টু অৰ মোৰ এন্টিটিজ মই আগতে কৈছো এটা টেবল এটা ক্ৰিয়েট কৰা হয় টেবল ইজ এ এন্টিটি so a relation means simple a two dimension table entities will be data within a table and attributes will be the column of the table so মই আজনটো কৈছো attributes কি হয় the column of the table entities will be the data within a table means table is the entity and relation between a two dimensional table that means দুটা table table 1 আর table 2 এই দুটাক যেতিয়া মই রিলেশন ক্রিয়েট কৰো এটো আমি রিলেশনশিপ বুলি ক্রিয়েট কৰো ইয়াত রিলেশনশিপ বুলি কওঁ এই দুটা টেবলৰ ৰিলেশ্যনশ্বিপ আমি কেনেকৈ ক্ৰিয়েট কৰো বাই ফৰেন কি অৰ প্ৰাইমাৰী কি অৰ ফৰেন কি দুটা সিস্টেম আছে য'ৰ পৰা আমি ৰিলেশ্যনশ্বিপটো ক্ৰিয়েট কৰো মই এটা এক্সাম্পল দি বুজাইছো ইয়াত চাওক ৰিলেশ্যনশ্বিপ ডেটা মডেল ডেটাবেস data is viewed as existing in two dimensional table known as relationship a relationship table consists of a unique attributes columns and tuples rows আপুনি ইয়াত ভালকে বস্তুটো গম পাব সব এমপ্লয়মেন্ট আইডি ইএমপি নেম ইএমপি এজ ইএমপি ইমেইল এইবিলাক হৈ গল এট্ৰিবিউটছ ফিল্ডস ইয়া কলমস ইএমপি আইডি ইএমপি নেম এজ এন্ড ইমেইল এইবিলাক হৈ গল এট্ৰিবিউটছ আৰু ইয়াৰ ভিতৰত ডেটা বিলাক আছে এইবিলাক আমি ইনসার্ট কৰিছো ডেটা এইবিলাক আমি ষ্টৰ কৰি আছো এইবিলাক আমি কি বুলি কওঁ rows বুলি কওঁ ইয়াৰ ৰেকৰ্ডছ বুলি কওঁ ইয়াৰ টাপলছ বুলি কওঁ তিনটা নাম আছে জেনাৰেল ৰেকৰ্ডছ বুলি কওঁ ইয়াৰ rows বুলি কওঁ আৰু ইয়াত আমি কলমছ বুলি কওঁ নহলে এট্ৰিবিউটছ বুলি কওঁ ইয়া ফিল্ডছ বুলি হ'ব যেনেকৈ যোনে সুবিধা পায় এই হিচাপত নামটো আপুনি ক'ব পাৰে বাট দে আৰ দ্য সেম ৰিলেশনাল মডেল এক্সাম্পল মই এটা পিক্টোৰিয়েল ভিউত এটা পিকচাৰ দি পিনি আপোনাক বুজাইছো ৰিলেশ্যনশ্বিপ কেনেকৈ ক্ৰিয়েট কৰা মই এটা টেবল এমপ্লয়ি ধৰক এটা অৰ্গানাইজেশ্যন আছে দোকান এটা আছে তাৰ এমপ্লয়ি মই মেনেজ কৰি আছো কিমান তাত মানুহ চাকৰি কৰে তো সব এমপ্লয়মেন্টৰ এটা আইডি থাকে তো মই আইডি দিছো 1001 1002 1003 এমপ্লয়মেন্ট নেম দিছো তাৰ এজ দিলো তেখেতৰ ইমেইল আইডি দিলো নাও এইটো মই কি কৰিলো এটা ডেজিগনেশ্যন দিছো তেখেতে কি কাম কৰে Now designation or মই কি দিছো 1 now 1 কি হয় মই এটা গম নাপাও 1 কি হয় ইয়াৰ ৰিলেশনশ্বিপ ও বেলেগ এটা টেবলত ক্ৰিয়েট কৰি আছে ডেজিগনেশ্যন বুলি য'ত 1 or against the dia আছে area manager that means ইয়াৰ ৰিলেশন to this table ইয়াৰ টেবলৰ লগত কি হ'ব 1 that means দীপক কি হয় দীপক এটা area manager হয় 11 মিলি আছে এইটো হৈ গল ৰিলেশ্যনশ্বিপ মোৰ ইয়াৰ
ডেটা ইয়াৰ ডেটাৰ লগত মই ৰিলেশ্যন ক্ৰিয়েট এটা কৰিছোঁ এৰিয়া মেনেজাৰ নাও এইটো প্লেচ আইডি ক'ত আছে ডিপাই ক'ত কাম কৰে ইয়াতো সেম টু সেম মই এটা ৰিলেশ্যনশ্বিপ মেইনটেইন কৰিছোঁ সেম টু সেম 1 ইয়াত 1 আছে ঠিক আছে ক'ত আছে মুম্বাই দ্যাট মিন্স দীপকে ক'ত কাম কৰে মুম্বাইত কাম কৰে তেখেতে কি হয় এৰিয়া মেনেজাৰ হয় সেকেন্ড এক্সাম্পল নবীনৰ লৈছো নবীন ক'ত কাম কৰে 1 তেখেত কি হয় এৰিয়া মেনেজাৰ হয় কিন্তু কোন জগাত কাম কৰে নাম্বাৰ 2 দ্যাট মিন্স প্লেস ইজ কলকাতা তেখেতে কলকাতাত কাম কৰে দিস ইজ কল্ড ৰিলেশ্যনশ্বিপ মেইনটেইনিং ইআৰ মডেল যোনটো কয় এন্টিটি ৰিলেশ্যনশ্বিপ এটা টেবল বিভিন্ন ধৰণৰ লগত ৰিলেশ্যনশ্বিপ ক্ৰিয়েট কৰি পিনি এটা সিস্টেমেটিক ডেটা কালেকশন অফ ডেটা বনায় যোনটো আপুনি এক্সেস কৰিবৰ কাৰণে বহুত সুবিধা হয় কিন্তু যোনটো মই এই এক্সাম্পল আপোনাক দেখাই আছো দিস ইজ এ ৰিলেশ্যনশ্বিপ মডেল ৰিলেশ্যনশ্বিপ কেনেকা ক্ৰিয়েট কৰা হয় এইটো বস্তু keys in relationship model now relationship model আমি দুটা ধৰণৰ দুটা কি দি আমি ক্ৰিয়েট কৰিব লাগে এটা হল প্ৰাইমাৰী কি এটা হল ফৰেন কি না প্ৰাইমাৰী কি প্ৰথম আমি আহো প্ৰাইমাৰী কি টু কি হয় here are two employees with the name Deepak but each can be identified distinctly by defining a primary key so এতিয়া দুটা নাম আছে Deepak now কম্পিউটাৰে কি গম পাব দুটা Deepak একেটা হয় না বেলেগ বেলেগ হয় এতিয়া আমি মানুহ হৈ পিনি আমি গম পাইছো কি নহয় এটা 45 age এটা 25 age ইয়াৰ ইমেইল আইডি বেলেগ ইয়াৰ ইমেইল আইডি বেলেগ এই কাৰণে দুটা বেলেগ বেলেগ মানুহ কিন্তু মই যদি কম্পিউটাৰত কৈ দিওঁ দীপক এটা বেলেগ মানুহ এই দীপক এটা বেলেগ মানুহ কম্পিউটাৰে কেনেকৈ গম পাব কেনেকৈ ডিফাইন কৰিব যেনেকৈ নাম দুটা একেই তাৰ কাৰণে আমি প্ৰাইমাৰী কি ইউজ কৰোঁ The primary key constraint uniquely identifies each record in a database table. Records হৈ গ'ল এইবিলাক rows, records, tuples আমি আগত কৈছোঁ প্ৰাইমাৰী কি দিয়াৰ লগে লগে কি হয় এটা এটা ৰেকৰ্ডছ মানে তাৰ নিজৰ এটা আইডেন্টিফাই হৈ যায় ইউনিক আইডেন্টিফাই হৈ যায় যদি মই এক্সাম্পল দিব বিচাৰো এইটো ইয়াৰ আইডি দিলো মই প্ৰাইমাৰী কি 1000 দীপকৰ আইডি হৈ গ'ল 1000 আনিছৰ আইডি হৈ গ'ল 1000 নবীনৰ আইডি হৈ গ'ল 1002 জেকব আইডি হৈ গ'ল 1003 যদি মই দীপক ইয়াতো মই যদি দীপক দি দিওঁ কম্পিউটাৰে কেনেকৈ ডিফাইন কৰিব দুটা বেলেগ বেলেগ মানুহ with the help of ID ID দি পিনি কম্পিউটাৰ ডিফাইন কৰিব দীপক এইটো দীপক আৰু এই দীপক দুটা বেলেগ বেলেগ মানে মই যদি ইয়াত যদি মই আইডেন্টিফাই কৰো 1 10 11 12 13 মই তিনটা বেলেগ বেলেগ আইডি দিছো এই সাইডত নাও এই দীপক আৰু এই দীপক কেনেকৈ ডিফাইন কৰিব তাৰ আইডি বেলেগ 10 আৰু ইয়াত 13 that is called primary key এইটো প্ৰাইমাৰী কি হয় ফৰেন কি হয় ফৰেন কি হল এটা প্ৰাইমাৰী কি বাদ দি এইটো চাওক এটা প্ৰাইমাৰী কি তাৰ বদলি বেলেগ এটা ফৰেন কি যদি লিংক কৰা হয় এইটো আমি ফৰেন কি এস্টাব্লিশমেন্ট বুলি কওঁ a foreign key is one table point to a primary key of another table এটা টেবলৰ প্ৰাইমাৰী কি বেলেগ এটা এটা টেবলৰ ফৰেন কি বেলেগ এটা টেবলৰ প্ৰাইমাৰী কিৰ লগত লিংক কৰা হয় 1 and here is 1 area manager 2 এইটো 2 supervisor যদি মই ইয়াতে এইটো সগেট fk লেখা আছে ফৰেন কি ইয়াত pk লেখা আছে প্ৰাইমাৰী কি আপোনাক বুজাবৰ কাৰণে ধুনীয়াকৈ দিছো ইয়াত 1 হয় ইয়াত 1 হয় মুম্বাইত কাম কৰে তো আপুনি গম পাব ইয়াত দীপক 24 বছৰীয়া ল'ৰা তাৰ ইমেইল আইডি এইটো হয় ডেজিগনেশ্যন কি হয় এৰিয়া মেনেজাৰ ক'ত কাম কৰে কলকাতাত কাম কৰে এইটো হৈ গ'ল যোন প্লেসটো ইয়াত আছে এইটো ফৰেন কি বুলি কোৱা হ'ব আৰু তেখেতে এইটো যোনটো এৰিয়া মেনেজাৰ দিয়া আছে এইটো বস্তুটো প্ৰাইমাৰী কি